পৰমৰ প্ৰথম শ্ৰেণীয় কণিহন, তোমালোক নিশ্চয় কুশলে আছা, নহয়নে? পূজা আহি আছে কিন্তু দেই, তাৰ আগতে তোমালোকে পঢ়াবোৰ শেষ কৰিব লাগিব, নহয়নে? পঢ়াখিনি শেষ কৰি লৈহে তাৰপিছত পূজাত ঘূৰিব পাৰিবা। ঠিক আছে, আজি মই তোমালোকলৈ লৈ আহিছোঁ এটা দৰকাৰী ভিডিঅ', যিবিলাক আমাৰ গুণোৎসৱত আহে, নহয়নে? কাৰণ তোমালোকে স্বৰচিহ্নবোৰ ভালকৈ পাইছানে নাই, চিনি পাইছানে নাই, তাকে পৰীক্ষাৰ কৰিবৰ বাবেই আহে। এতিয়া চোৱাচোন, ইয়াত খালী ঠাই পূৰ কৰা বুলি আছে। ইয়াত চোৱা, এনেকৈ এনেকুৱা বাকচ দি দিব, খালী ঠাই পূৰ কৰিব লাগিব, আৰু ইয়াত কি হ'ব লিখিব লাগিব। আমি এতিয়া আগত প আছে, নহয়নে? তাৰপিছত খালী ঠাই বাকচটো আছে, আৰু শেষত কি আছে? সমান চিনৰ পিছত পট ঐকাৰে পৈ, গতিকে এইডাল কি? ঐকাৰ, নহয়নে? গতিকে আমি পট ঐকাৰে পৈ, তোমালোকে ঐ লিখিলেও ভুল নহয়, পট ঐকাৰে পৈ, নহয়নে? ঐকাৰডাল কেনেকুৱা? এইডাল, নহয়নে? এইডাল, এইডাল একাৰ, তাৰ ওপৰত আকৌ টিকনি এডাল আছে ঐকাৰ। ঠিক তেনেদৰে এতিয়া আগত খালী আছে, বাকচ আছে, পিছত ঐ আছে, তাৰপিছত প্ৰথম চতৈকাৰে চৈ, গতিকে এইটো আমি কেনেকৈ উলিয়াম? পাছৰটো চাই আগৰটো উলিয়াম, প্ৰথম চ, নহয়নে? কাৰ লগত ঐকাৰ মিহলি হৈছে, যোগ হৈছে প্ৰথম চৰ লগত, গতিকে প্ৰথম চৰ যোগ ঐকাৰ, প্ৰথম চতৈকাৰে চৈ। তাৰপিছত এফালে চোৱাচোন, আগত নাই, এতিয়া যোগ ঐ আছে, আৰু সমান চিনৰ ওচৰত কি আছে? নট, দন্ত নট ঐকাৰে নৈ, গতিকে মই কৈছিলোঁ নহয় পাছৰটো চাই কৰিব লাগিব, ইয়াত কি হ'ব? দন্ত ন। তোমালোকক ঐকাৰো দিব পাৰে, স্বৰচিহ্ন চিন বুলি দিব পাৰে, অকল খালী বাকচ পূৰ কৰা বুলি দিলে তোমালোকে এনেকৈ লিখিবা, আৰু স্বৰচিহ্নবোৰ খালী বাকচত স্বৰচিহ্ন বহুৱা বুলি দিলে তেতিয়া স্বৰচিহ্নটো বহুৱাব লাগিব, এইটো বহুৱাব লাগিব। তাৰপিছত চোৱা, এইটো সেই একেই দন্ত ধত ঐকাৰে ধৈ, নহয়নে? গতিকে তাৰপিছত চোৱাচোন, খালী বাকচ পূৰ কৰা, খালী বাকচ পূৰ কৰিব লাগে। এতিয়া ইয়াত কি কি হ'ব আমি নিজেই অলপ ভাবিব লাগিব, ইয়াত কি কি দিলে কি কি হ'ব, নহয়নে? মত আকাৰ আছে, তাৰ লগত আমি এটা ঐকাৰ থকা শব্দ বহুৱাব লাগিব, কি বহালে ভাল হ'ব বাৰু? কত ঐকাৰে কৈ, নহয়নে? মাকৈ। তোমালোকে আকৌ এইবোৰ কৰি থাকিলেহে পটককৈ উলিয়াব পাৰিবা, নকৰিলে কিন্তু উলিয়াব নোৱাৰা। কত ঐকাৰে কৈ, মাকৈ। তাৰপিছত এইপিনে আছে লট ঐকাৰে লৈ, ইয়াৰ আগত কি হ'ব? খালৈ। খত আকাৰে খা লট ঐকাৰে লৈ। তাৰপিছত এইফালে আছে বৰ্গীয় জত আকাৰে যা, যাৰ লগত কি দিলে ঐকাৰ থকা এটা শব্দ? জাকৈ, নহয়নে? কত ঐকাৰে কৈ, এইবোৰ তোমালোকে কৰি থাকিব লাগিব, তেতিয়াহে তোমালোকে এনেই পাঠ্য পুথিত থকাৰ উপৰি এনেকুৱা কথাবোৰ তোমালোকে জানিব লাগিব। কাৱৈ, কত আকাৰে কা, ৱাৱত ঐকাৰে ঐ, কাৱৈ। গ, নহয়নে? গ আছে, তাৰপিছত আৰু কি দিওঁ? গৰৈ দি দিওঁ, ৰত ঐকাৰে ৰৈ, গৰৈ, নহয়নে? হ'লনে? এতিয়া এনেকুৱা কথাবোৰ অকল ঐকাৰ বুলি নহয়, আকাৰ, ইকাৰ, দীঘৈকাৰ এনেকুৱাবোৰো আহিব, কিন্তু নিয়মটো এনেকুৱাই, এনেদৰে কৰিব লাগিব তোমালোকে। আচলতে তোমালোকে চিনি যদি পোৱা তেতিয়াহ'লে একো অসুবিধা নাই, নেপালেহে অসুবিধাবোৰ আছে, নহয়নে? এতিয়া চব পঢ়া আৰু লিখা, জাকৈ, বৰ্গজতাকাৰে যা, কত ঐকাৰে কৈ, জাকৈ। খত আকাৰে খা, লত ঐকাৰে লৈ, খালৈ। মত আকাৰে মা, কত ঐকাৰে কৈ, ঐ, মাকৈ। গ, ৰত ঐকাৰে ৰৈ, গৰৈ। কত ঐকাৰে কৈ, তলব্যসত উকাৰে, একাৰ আকাৰ আছে ন, উকাৰে সৌৰ, কৈশোৰ। তলব্যসত ঐকাৰে হৈ, তলব্যস ৱাব, শৈশৱ। মত ঐকাৰে মৈ, দন্ত্য দত আকাৰে দা, দন্ত্য ন, মৈদান।
ভট ঐকারে ভৈরব ওয়া ভৈরব তলে হট ঐকারে হৈ লট একারে লে দন্ত্য নট একারে নে হৈলে নে নহয়নে বর্গে যত আকারে যা কট ঐকারে কৈ রত একারে রে যা কৈ রে কট আকারে কা ওয়াবত ঐকারে ঐ কা ঐ মত আকারে মা দ্বিতীয় স মাছ দন্ত্য ধ রথ হচৈকারে ঋ দ্বিতীয় শতকারে চে ধৰিছে এইটো এটা বাক্য ধুনীয়াকৈ হৈল হৈলেনে জাকৈৰে কাৱৈ মাছ ধৰিছে গতিকে এনেকুৱা কথাবোৰ তোমালোকে চাবা মই আজিলৈ আহিছোঁ তোমালোকে কিন্তু এনেকুৱা কামবোৰ প্ৰেক্টিছ কৰি থাকিবা বাই বাই